হাই গাইজ, নতুন এটা ব্লগলৈ স্বাগতম জনাইছোঁ। আজি মই, মা আৰু মোৰ মিছেছ, আমি গোলাঘাটৰ আঠখেলীয়া নামঘৰলৈ যাবলৈ ওলাইছোঁ। আমাৰ ঘৰৰ পৰা প্ৰায় 1.5 ঘণ্টামানৰ বাট হ'ব। আমি যাবলৈ ওলাইছোঁ এই ভাদ মাহতে, শৰাই ভাগো দিম বুলি ভাবিছোঁ। আপোনালোকে জানেনে বাৰু আঠখেলীয়া নামঘৰটো কেনেকৈ হৈছিলে, আমাৰ প্ৰতিষ্ঠা? এইটো মানে প্ৰবাদ আছে যে গদাপাণি কোঁৱৰ গদাধৰ সিংহই যেতিয়া লৰা ৰজাৰ মানে অত্যাচাৰত পলাই ফুৰিবলগীয়া হৈছিলে, নগা পাহাৰৰ দিশে তেওঁ গতি কৰিছিলে, নগা পাহাৰত আছিলেগৈ গৈ পেলাই, সেই যাওঁতে আশ্ৰম এখন পাইছিলে য'ত এজন সন্যাসী আছিলে। তেখেতে তাতে অলপ দিন থাকিছিলে। তালে মানে ৰজাৰ সৈন্য আহিছিলে বিচাৰি পেলাই, কিন্তু গোটেই মকৰা জাল চকৰা জাল আছিলে মানে ৰাস্তাটোত, যাব নোৱাৰি পেলাই নাই বুলি ভাবি পেলাই ঘূৰি গুচি গ'লে। যেতিয়া গদাধৰ সিংহ ৰজা হ'লগৈ, তেখেতে তেতিয়া কি কৰিলে, সেই মানে পাহৰি যোৱা নাছিলে তেখেতে এই জেগাটোৰ কথা, সেই আশ্ৰমখনলৈ মানুহ পঠালে, সৈনিক পঠালে। সৈনিকে আহি পেলাই দেখিলে যে তাত সন্যাসীজন নাপালে, সন্যাসীজন কিন্তু তেখেতে উপায় নাপায় কি কৰিলে, ওচৰৰ পাজৰৰ মানে 8টা পৰিয়ালক মাতি আনি পেলাই সেই আশ্ৰমখনৰ চোৱা চিতাৰ দায়িত্ব দিলে। সেই 8টা পৰিয়াল মানে প্ৰথমতে কুৰি বুলি জনা গৈছিলে, পিছলৈ সেইবিলাকে খেল মানে জনা গ'ল, তেনেকৈ আঠখেলীয়া হ'ল। মোৰ ভুল হ'বও পাৰে, মই তথ্যভিত্তিতহে কৈছোঁ কথাখিনি। চ' এতিয়া তালে যাওঁ, তাৰ আপোনাৰ পৰিৱেশটো দেখুৱাওঁ, তাৰ কালচাৰটো কেনেকুৱা, তাত কি আছে, কেনেকৈ কি কৰিব লাগে, সেইবিলাক চব দেখুৱাওঁ, আপোনালোকে ভিডিঅ'টো চাই যাওক। এতিয়া আহি আমি ফৰকাটিং জংচন পালোহি। এইটোৱেই আঠখেলীয়ালৈ আহিব পৰা গোলাঘাটৰ সকলোতকৈ ওচৰৰ মানে ৰেলৱে ষ্টেচন। ইয়ালৈ আহি পেলাই আপোনালোকে আঠখেলীয়ালৈ গাড়ী পাই যাব। প্লাছ গোলাঘাট টাউনলৈ যদি আপোনালোকে আহে, তাৰ পৰাও আপোনালোকে ৰেণ্টত, নহ'লে আপোনাৰ পেছেঞ্জাৰ গাড়ী, মেজিক হওক, এনেকুৱা গাড়ী লাগিয়ে থাকে, আপোনালোকে সেই গোটেও আহিব পাৰে। আহি পেলাই আঠখেলীয়া নামঘৰৰ যিটো ৰাস্তা, তাত সোমাইছোঁ আৰু মেইন প্ৰৱেশদ্বাৰেদি। ইয়াতে গাড়ীখন পাৰ্ক কৰিবগৈ পাৰোঁ আৰু চাই মেলি, পাৰ্ক কৰি মন্দিৰৰ পৰিৱেশটো দেখুৱাম আপোনালোকক, চাই যাওক। পবিত্ৰ ভাদ মাহৰ উপলক্ষে অহা সমূহ ভক্তপ্ৰাণ ৰাইজক দেখিছেই আপোনালোকে, বিভিন্ন তোৰণৰ যোগেদি বহুজনে আদৰণি জনাইছে। আৰু হয়তো মানুহ এতিয়াতো বাৰু অকণমান কমেই দেখি আছোঁ, হয়তো মানুহৰ ভিৰ পূৰা পৰিলক্ষিত হ'ব যেন পাইছোঁ পিছলৈও। পাৰ্কিং প্লেচত সোমাইছোঁ আৰু, এক্সিটৰ ফালেই সোমাই দিলোঁ, গোটেই মানে চবফালে খোলা ৰাখিছে, ইমানেই ভিৰ হৈছে মানে, গাড়ী আপোনালোকে দেখিছেনে আৰু ইফালেও আছে, সেইকাৰণে চবফালে খোলা ৰাখিছে, আমি এক্সিটৰ ফালে সোমাই দিলোঁ। সোমাব খুজিছোঁ মোৰ নামঘৰ গ'লে। কাছ চলং চটা পুখুৰীটো কালীয় দমন, কালীয় দমন হেৰি বনাই থৈছে প্ৰতিমূৰ্তি, দুজনী ওলাইছে। ইমানেই ভক্ত হৈছে দেখিছে, ভক্তৰ সমাগমত মানে দেখুৱাবলৈ দিগদাৰ হৈ গৈছে, বস্তুবোৰ ভালকৈ দেখুৱাব পৰা নাই আৰু যিমানখিনি পাৰোঁ দেখুৱাইছোঁ। এতিয়া তাৰপৰা ওলালোঁ আৰু, আমি শৰাই দিলোঁ, শৰাই প্ৰসাদ প্ৰসাদ গ্ৰহণ কৰি বহুত ছিষ্টেমেটিককৈ কৰিছে বস্তুখিনি, সেইখিনি গ্ৰহণ কৰি পেলাই আমি আৰু এতিয়া যাম কিবা এটা খাই মেলি। আমি সচৰাচৰ দেখাৰ দৰে ইয়াতো মানে বহুতখিনি স্থানীয় বা জোৰে নহওক মানুহখিনি সংস্থাপিত হৈ আছে, আমি সচৰাচৰ দেখোৱেই মঠ মন্দিৰবিলাকত যেনেকৈ সংস্থাপন হয়, দোকান চোকান থাকে, তেনেকৈ আঠখেলীয়া শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰৰ সমীপতে গোটেই বহুত দোকান বজাৰ আছে। আপোনালোকক ইয়াৰো এটা দৃশ্য দেখাই দিছোঁ।
আমি অথনি আঠখেলিয়া নামঘৰ পৰা আহি পেলাই পালোহি তেতিয়া মই মানে ফিনিশিং দিবলৈ অকণমান দিগদাৰ হ'ল কিবা কিবি কামত ব্যস্ত হৈ গ'লো নামঘৰো যাবলগীয়া হৈছিলে চ' এতিয়া আন্ধাৰে হ'লগৈ তথাপি আৰু ফিনিচিংটোতো দিবই লাগিব নহয় জানো চ' ফিনিচিংটো দিওঁ আমি আঠখেলিয়াৰ পৰা আহি মানে আপোনাৰ পাৰ্কিং প্লেচটো এটা বৰ ডাঙৰ বহুত ডাঙৰ পাৰ্কিং এৰিয়া এটা বনাইছে সেইটো এটা ধুনীয়া কাম কৰিছে সেই খালি পাৰ্কিং এৰিয়াটোৰ মেনেজমেণ্টটো এটা বৰ এটা মই ঠিক নাপালোঁ মানে গাড়ীখন উলিয়াবলৈকে বহুত হেৰি ভিৰ ভাৰ লাগিছে মানে বহুত দিগদাৰ হ'ল আৰু প্লাছ পাৰ্কিং এৰিয়াৰ পৰা যিটো মেইন ৰাস্তাটোলৈ আহিবলৈ আমাৰ কমচে কম এইটো ৰাস্তাটো বেছি দীঘল নহয় বেছি দূৰত্ব নহয় কিন্তু আমাৰ কমচে কম 1 ঘণ্টামান লাগিছে মানে গাড়ীবোৰ মানুহৰ গাতো দুখ গাড়ীবোৰ মানে এটা ছাইডে ৰখাই থৈছে এখিনি গাড়ী আৰু এটা ওৱান ৱে টাইপত কৰি পেলাই থৈছে আৰু সেই দুটা লাইনৰ মাজতে মানুহে গাড়ী ভৰাই দিছে সেইটো মানুহৰ গাতো দুখ দেই এটা কথা আৰু তাৰ লগতে সেই কৰ্তৃপক্ষয়ো মন্দিৰ কৰ্তৃ কি চৰি নামঘৰ কৰ্তৃপক্ষয়ো সেইখিনি অলপ দায়িত্ব ল'ব লাগে বুলি মই অনুভৱ কৰোঁ বাকী কিন্তু তাৰ ভিতৰৰ যিটো ছিষ্টেম প্ৰসাদৰ আপোনাৰ শৰাই দিয়া হওক প্ৰসাদ গ্ৰহণ কৰা হওক বহুত এটা মানে নিয়াৰিকৈ কৰিছে তাত আপোনাৰ আজি দেওবাৰ আছিলে লগতে ভাদ মাহ আপোনালোকে জানেই ভাদ মাহত গুৰুজনাসকলৰ তিথি পৰে যিহেতু আৰু সেইকাৰণে নামঘৰবিলাকলৈ বেছিকৈ মানুহবোৰ যায় আৰু সেই হিচাপত আজিও তাৰ ব্যতিক্ৰম হোৱা দেখা পোৱা নাছিলে আপোনাৰ দেওবাৰ পৰিলে তাতে ইমানেই মানুহ কিন্তু তথাপিও সেই ভিতৰৰ যিখিনি কাম কাজ যিখিনি মানে আপোনাৰ শৰাই চৰাইৰ ক্ষেত্ৰত হওক চাকি জ্বলোৱা চাকি বন্তি জ্বলোৱা হওক সেইবোৰ চব নিয়াৰিকৈ হৈছিলে সেইখিনি মই একদম পূৰা বহুত ভাল লাগিলে সেইটো কাৰণে আৰু কিন্তু এই পাৰ্কিঙৰ ক্ষেত্ৰত অলপ মনত পৰাৰ প্ৰয়োজনীয়তা অৱলম্বন কৰিছোঁ মই আৰু অথনি আপোনালোকক মই আঠখেলীয়া নামঘৰৰ যিটো কুৰিৰ বিষয়ে কৈছিলোঁ কুৰি মানে পিছত গৈ খেল হ'ল আৰু সেইধৰণেই আঠখেলীয়া নামঘৰ হৈছিলে সেই কুৰিখিনিৰ ভিতৰত 8টা কুৰি হৈছিলে বচা কুৰি বৈৰাগী কুৰি আপোনাৰ ব্ৰাহ্মণ কুৰি নাঙল কুৰি চোলাল কুৰি কছাৰী কুৰি তাৰপিছতে বৰাহী কুৰি আৰু কটকী কুৰি এই কুৰিসমূহে পিছত গৈ পেলাই খেল হ'ল আৰু সেই গোটেই আঠখেলীয়া নামঘৰ বুলি হ'ল যিটো আপোনাৰ গদাধৰ সিংহই স্বৰ্গদেউ গদাধৰ সিংহই যিখিনি মানে সেই কুৰিখিনিক সেই দায়িত্ব চোৱা চিতাৰ দায়িত্ব দিছিলে মই অথনি কৈছিলোঁৱেই এতিয়া আকৌ এবাৰ কৈ দিছোঁ ঠিক আছে আৰু এটা কথা এই ভিডিঅ'টো হয়তো মই অলপ লেট আপলোড হ'ব পাৰে আজি যিহেতু গৈছিলোঁ আজিয়েই আপলোড নহ'ব চাগে কাৰণ মোৰ অলপ সময়ৰ অসুবিধা কথা আহি পৰে সেইকাৰণে আপোনালোকে পিছত এই ভিডিঅ'টো চাব বুলি আশা থাকিলে আৰু আন এটা ভ্লগত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বাই বাই।